হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাতে ওলাই আহিছোঁ জাগিৰোডৰ দেওশাল মন্দিৰত। আজি ইংৰাজী নৱবৰ্ষৰ প্ৰথম সোমবাৰ। সেই বুলিয়ে নহয় বাৰু, প্ৰথম সোমবাৰ বুলি আহিছোঁ তেনেকুৱাও নহয় বাৰু। আমি প্ৰতিটো সোমবাৰে গৈয়ে আছোঁ মন্দিৰত। এয়া এতিয়া আমি পালোহি দেওশাল মন্দিৰ আৰু এতিয়া ভিতৰলৈ যাওঁ আৰু ভিতৰলৈ যোৱাৰ আগতে যিখিনি পূজা সামগ্ৰী সেইখিনিও দোকানৰ পৰা লৈ লওঁ। এইপিনে এখন দোকানৰ পৰাই পূজা সামগ্ৰীখিনি লৈ লওঁ আগতীয়াকৈ। ৰাতিপুৱা এইফালৰ পৰা আহিছে না, অকণমান হেৰি হ'ব পাৰে। এতিয়া যাওঁ ভিতৰলৈ। আজি সোমবাৰ বহুত মানুহ হ'ব বুলি প্ৰসাদ নিদিলোঁ আমি, কাৰণ আমাৰ হস্পিটেলটো সোমাবলগীয়া আছে, দেৰি হ'ব বুলি। ধূপ চাকি বেলপাত গাখীৰ এইবোৰে ঢালিম বুলি ভাবিছোঁ। তো চাওঁ, ভিতৰলৈ ইমান মানুহ নাই অৱশ্যে, যিমান হ'ব বুলি ভাবিছিলোঁ। আজি জানুৱাৰী 1 সোমবাৰ বুলি ভাবিছোঁ, বহুত ভিৰ হ'ব বুলি প্ৰসাদ নানিলোঁ। যদি ভাবিলোঁহেঁতেন ইমান কম মানুহ আছে প্ৰসাদে লৈ আহিলোঁহেঁতেন। এতিয়া এইফালে সন্মুখতে ধূপ চাকিখিনি বাহিৰতে জ্বলাই লওঁ, কাৰণ বাহিৰতে জ্বলাব লাগিব যিহেতু। তাৰপিছত ভিতৰত যাম গাখীৰ ঢালিবলৈ আৰু সেৱা ল'বলৈ। এইপিনে এতিয়া ধূপ চাকিখিনি জ্বলাই লওঁ। এইপিনেও জ্বলাব পাৰি, সেয়া, আৰু সিটো চাইডেও জ্বলাব পাৰি, সেয়া সিফালে গৈছে। তাৰপিছত যাম আৰু ভিতৰলৈ। এতিয়া জ্বলাই লওঁ। এতিয়া আমাৰ সেৱা কৰি প্ৰসাদ লৈ আহিলোঁ আমি। এতিয়া সেৱা প্ৰসাদ সেৱা কৰা প্ৰসাদ লোৱা হৈ গ'ল। এতিয়া যাওঁ আমি এইপিনে। এয়া প্ৰসাদ, পিছে আমি প্ৰসাদ দিয়া নাছিলোঁ, কিন্তু ঘূৰাইটো দিয়ে সকলোকে প্ৰসাদ।
এতিয়া আমি মন্দিৰৰ পৰা ওলাই হোটেলত কিবা এটা খাম, খাই পেলাই আকৌ যাম গুৱাহাটী এমছত অলপ ৰিপৰ্ট দেখাবলগীয়া আছে, তো ৰিপৰ্ট দেখাবলৈ যাম, বেছি টাইম নালাগে চাগে। তো একেবাৰে আহিছোঁ আৰু সেইকাৰণে জাগিৰোডত মন্দিৰত সোমাই ডাইৰেক্ট গুৱাহাটী গৈ আছোঁ এতিয়া। তাৰ আগতে কিবা এটা খাই ল'ম। বাহ, কি ৰোমান্টিক গান! ৰোমান্টিক গান শুনি শুনি জাৰ্ণি কৰা মজাই বেলেগ নহয়নে? আপোনালোকৰ কেনেকুৱা লাগে? মই গান শুনি ভালে পাওঁ। তো এতিয়া আমি মন্দিৰৰ পৰা ঘূৰি আহিলোঁ, এতিয়া ৰখিছোঁ হোটেল এখনত। মিষ্টাৰে কৈছে কি পায় হোটেলখনত সুধিবলৈ। আমি যিহেতু এতিয়া মন্দিৰৰ পৰা আহিছোঁ, তো ভাত নাখাওঁ, পৰঠা খাম সেইকাৰণে। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া আমি হোটেলত খাই বৈ ওলাই আহি গুৱাহাটীৰ অভিমুখে আহি আছোঁ। টাৰ্ণিঙত সিহঁতে ভালেহে পাব চাগে চলাই পিনি। আমাৰ ইয়াত যোৱাবাটৰ টাৰ্ণিংটো কম নহয় দেই, বা বহুত ডোখৰ ন যোৱাবাটৰ টাৰ্ণিং, হয়নে? যোৱাবাটৰ এইটো টাৰ্ণিংটো কিমান কিলোমিটাৰ আছে ন? 5 কিলোমিটাৰ আছে। 5 কিলোমিটাৰ নাই, 3 কিলোমিটাৰ 4 কিলোমিটাৰ মান আছে। কোনখিনিত ভাবা তেল? ইয়াতে ক'ত পাম? আগত পাম।